এই কথা বতৰাবিলাক তেখেতক শিকাই দিয়া ভাল অকল এইটোৱেই নহয় ইয়াৰ আগতেও আমি কিছু কাৰ্যকলাপ কিছু আচৰণ তেখেতৰ দেখিছোঁ এনেইতো দেখিছোঁ সহজ সহৰ মানুহজন নাজানে একো কিন্তু মাজুলীৰ নিচিনা আপোনাৰ ঐতিহ্যমণ্ডিত এটা সমষ্টি মাজুলীৰ যথেষ্ট শিক্ষিত মানুহ আছে সত্ৰ নগৰী বুলি আপুনি যদি কয় আৰু বিশ্ব ঐতিহ্য ক্ষেত্ৰত মাজুলীৰ এটা সুনাম আছে তেনেকুৱা এটা সমষ্টিৰ সন্মানীয় সমষ্টিৰ প্ৰতিনিধিজনৰ এনেকুৱা আচৰণে কিন্তু আমাৰ ভাৱমূৰ্তিত ম্লান কৰে আৰু লাজ পাওঁ আমি গতিকে বিজেপিৰ তেখেতৰ সতীৰ্থ তেখেতক মই বিশেষ একো নকওঁ তেখেতে নাজানে যিহেতু একো নাজানেই মানুহজন তেখেতৰ যিসকল লগত আছে সৌভাগ্য আছে সেইসকল বেলেগ দলৰ বিৰুদ্ধে লিপ চাৰ্ভিছ কৰাতকৈ নিজৰ দলক এনেকুৱা ধৰণৰ বিধায়কসকলক যদি অলপ শিকাই লয় তেখেতসকলে তেতিয়াহ'লে ভাল হ'ব চাওক ঘৰ ঘৰ তিৰংগা অভিযান এইটোতো বিজেপিৰ এতিয়া কি কৈ তেখেতসকল কৰি আছোঁ মই তাত বিতৰ্ক কৰিব নাযাওঁ তরঙ্গা আমার মানে হৃদয়ত আছে আমি শ্রদ্ধার উত্তোলন করলুট আমি আমি ফিফটিন আগস্ট আর টুয়েন্টি সিক্স জানুৱাৰীত আমি গোটেই ভারতবাসী এই আইছ কিন্তু এছ আর এস এস আর এছৰ ফলোয়ার্সে বা বছর স্বাধীনতার পিছতো তথেস্কের এই তিরঙ্গা নিজের অফিসত উত্তোলন করা নাছিল সেইসকলে যেতিয়া বেলেগক টার্গেট করে নীতি শিক্ষা দিয়ে তরঙ্গার তিরঙ্গার কথা কয় তেতিয়া আল্টিমেটলি কথাটো বেলেগ ধৰণৰ প্ৰভাৱ পৰে তো সেই সেইকাৰণে মই কৈছোঁ যে বিজেপি আগত তেখেতসকলে তিৰংগাৰ প্ৰতি যিটো শ্ৰদ্ধা জাতীয় আমাৰ সংগীত বা আমাৰ জাতীয় বাকী যিমান সাজ পোছাকৰ পৰা আৰম্ভ কৰি যিমান যি আছে এই বস্তুবিলাকৰ ইম্পৰ্টেঞ্চৰ বিষয়ে মই ভাবোঁ তেখেতসকলে আগত নিজে অনুধাৱন কৰিব লাগিব তাৰপিছতে বেলেগক নীতি শিক্ষা দিব পাৰিব নিজে তিৰংগা উত্তোলন বাৱন্ন বছৰ কৰা নাছিল বেলেগক যদি তিৰংগাৰ কাৰণে নীতি শিক্ষা দিয়ে আৰু ৰাষ্ট্ৰীয় সংগীত তেখেতসকলে শ্ৰদ্ধাৰে নাগায় ৰাষ্ট্ৰৰ কাৰণে ৰাজ্যৰ যিবিলাক আমাৰ নিজৰ আপোন বস্তু আছে সেই স বস্তুবিলাকৰ প্ৰতি তেখেতসকলৰ নিজৰ শ্ৰদ্ধা যদি নাথাকে তো বেলেগক যেতিয়া নীতি শিক্ষা দিবলৈ যায় তেতিয়া তাৰ ইম্পেক্টটো কিন্তু নপৰে